Rice ahi ase sabar karone. Kali kali
স্টেজটো খালী কৰি নামি দিও নামি দিও নামি দিও হয় দাদা আকল দাদা আকল আমি অনুৰোধ জনাইছো মঞ্চত আমি আমাৰ ভগৱন্তী আকল অনুৰোধ জনাইছো প্ৰতিজন কৰ্মীক আমি আমাৰ মঞ্চৰ পৰা খালী কৰি দিব অনুৰোধ জনাইছো নিজ নিজ সকলক তেওঁলোকৰ আসনত আসন গ্ৰহণ কৰিব অনুৰোধ জনাইছো বাকী সকলক নমাই দিব অনুৰোধ জনাইছো নামক আপোনালোকে সহযোগ কৰক সহযোগ কৰক আমি সম্বৰ্ণনা জনাব কাৰণে মাত্ৰ তিনিগৰাকী মহিলাক ৰাখিম ইয়াত তিনিগৰাকী মহিলাৰ বাদে বাকীসকলক তলত নমাই দিব কাৰণে জনাইছো ফলাম গামোচাৰ চাহজন গোষ্ঠী ফলাম গামোচাৰ আদৰণি জনাব আমাৰ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি শ্ৰীযুত ধীৰাজ গোৱালা ডাঙৰীয়া আৰু লগে লগে সফৰা আৰু লগতে এটি জাপিৰে আৰু এটি ফুলৰ থোপাৰে আদৰণি জনাবৰ কাৰণে মই সকলোকে অনুৰোধ জনাইছো আমাৰ জুবিনদা আপোনালোকৰ আগত আজি আহি আমাক সকলোকে উৎসাহিত কৰিছে অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ প্ৰতিষ্ঠা দিৱস দি ইন্টারেস্টিং বস্তু